শোণিতপুৰৰ জামগুৰিহাটৰ মঙ্গলবৰিয়াত এগৰাকী মহিলাক হত্যাৰ প্ৰচেষ্টা চলোৱা এজন যুৱকক আটক কৰে জামগুৰি আৰক্ষীয়ে। বৃহস্পতিবাৰে সন্ধ্যা অত্যাধিক মদ্যপান কৰি লোকেশ কেৰকেটা নামৰ যুৱকগৰাকীয়ে এখন দোকানৰ গৰাকী মহিলা চিতা কেৰকেটাক চিগাৰ বিচৰাক লৈ এই ঘটনা সংঘটিত হয়। লোকেশ কেৰকেটা নামৰ যুৱকগৰাকীয়ে বিচৰা চিগাৰেট নোপোৱাত প্ৰথমে মহিলাগৰাকীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হয়। পাছত লোকেশে এখন চোকাদাৰে চিতা কেৰকেটাক আক্ৰমণ কৰে। লোকেশৰ গাৰ ঘাপত মহিলাগৰাকী গুৰুতৰভাৱে আহত হোৱাৰ লগতে মাটিত ঢলি পৰে। পাছত স্থানীয় ৰাইজে উক্ত ঘটনা সন্দৰ্ভত জামগুৰি আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ সীতা কেৰকেটাক উত্তৰ জামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসাৰ ব্যৱস্থা কৰাৰ লগতে আক্ৰমণকাৰী লোকেশক আটক কৰি জামগুৰি আৰক্ষীয়ে লৈ আনে। ইফালে এই ঘটনাৰ দোষীৰ উপযুক্ত শাস্তি বিচাৰিছে স্থানীয় ৰাইজে। আমি নাজানো, আমাক ফোন কৰিলে ইয়াৰ পৰাই যে আমাক এটা মানুহ কাটিছে বুলি। তেতিয়া আমি মই লগে লগে আমাৰ সম্পাদক ৰঘুপৰাতে ফোন কৰি পেলাই মাতি আহিলোঁ। আহোঁতে মানুহজন পৰি আছিলে, তাৰপিছত যিজনে কাটিছিল ল'ৰাটো সি পলাই বাহিৰত আছিলে, তাক ধৰি মেলি আমি আনিলোঁ। আনি পেলাই আমি আৰক্ষী বিষয়াক মানে ফোন কৰিলোঁ জামগুৰিত। ফোন কৰাৰ পাছত ছেকেণ্ড ছাৰ আহি পেলাই তেওঁ গোটাই দিয়া হ'ল। আৰু যোন অৱস্থা সংকটজনক অৱস্থা মাইকীজনী, তেওঁক আমি নৰ্থ ইষ্ট ধলাইবিল হস্পিটেলত এডমিট কৰিব পঠিয়াই দিলোঁ। এনেই যিটো ঘপিয়া বা যিটো কিবা কৰিছে ঘটনাটো হৈছে, তাৰ কিবা কাৰণ গম পায় নেকি? কাৰণ তেনেকুৱা, ল'ৰাটো অলপ বদমাচ টাইপৰ বুলি শুনিছোঁ, গাঁৱত এনেকৈ শুনিছোঁ, অলপ মাং চাং খাই পেলাই তেনেকৈ শুনিব পাইছোঁ আমি। আজি যে কাটিছে সেইটো কাৰণটো কি? কাৰণটো আমি মানে তদন্ত কৰোঁতে পাইছোঁ, সিহঁতে মানে ল'ৰাটো মানে খাই বৈ থাকে, মাং চাং খাই বোলে, তেনেকৈ শুনিছোঁ আমি। জামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO certified organizations, Government of India, Ministry of HRD affiliated, specially for financial weak and rural area students, 100% job guarantee for government and private companies at very low cost, timings depends on students, high qualified professional trainer, food and accommodation available, training will be own saloon or professional saloon. For details, please call 9854052622 or visit EMAX Beauty Academy, KD Guest House, First Floor, opposite HDFC Bank, Hatigaon Main Road.